ডিবুলচন dalios চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি আপোনালোকৰ মাজলৈকে এখন পোৰ্টফলিঅ ডিজাইন কৰি লৈ আহিছোঁ। আপোনালোকে যদি লং টাৰ্ম পোৰ্টফলিঅ এতিয়া ডিজাইন কৰিব বিচাৰে তেতিয়াহ'লে এই 10টা কোম্পানী আপোনালোকে চাব পাৰে। এই 10টা কোম্পানী যেহেতু ডিছকাউণ্ট প্ৰাইজত আছে আৰু এইকেইটা আপোনালোকে যদি চেল গ্ৰোথ, প্ৰফিট গ্ৰোথ আৰু 5 years ৰিটাৰ্ণ চাই তেতিয়াহ'লে লাষ্ট 5 yearsত কিমান এই কোম্পানীকেইটাই আপোনাক ৰিটাৰ্ণ দিলেহেঁতেন যদি আপুনি 5 years আগতে এনেকুৱা এখন পোৰ্টফলিঅ ডিজাইন কৰিলেহেঁতেন এই ভিডিঅ'টো চালে গম পাব। আৰু যিহেতু এটা কোম্পানীৰ চেল গ্ৰোথ আৰু প্ৰফিট গ্ৰোথ লাষ্ট 5 yearsত যেনেকুৱা হয়, মানে পাষ্ট ইয়েৰত যেনেকুৱা হয় তাৰ ওচৰে পাজৰে অহা দিনতো হয়। গতিকে এতিয়াও আপুনি যদি এনেকুৱা এখন পোৰ্টফলিঅ ডিজাইন কৰে তেতিয়াহ'লে যি লাষ্ট 5 yearsত ৰিটাৰ্ণ দিছে তেনেকুৱাই ৰিটাৰ্ণ পাব বুলি এক্সপেক্ট কৰিব পাৰে। গতিকে আহকচোন আমি এই কোম্পানীকেইটাৰ লাষ্ট 5 yearsৰ পাৰফৰ্মেঞ্চ চাওঁ। প্ৰথম মই আপোনালোকলৈ লৈ আহিছোঁ পিডিলাইট ইণ্ডাষ্ট্ৰী, এটা পেইণ্ট ছেক্টৰৰ কোম্পানী। আৰু এই কোম্পানীটোৱে লাষ্ট 3 yearsত চেল গ্ৰোথ জেনেৰেট কৰিছে 11.91 আৰু লাষ্ট 5 yearsত চেল গ্ৰোথ এই কোম্পানীটো 12.05। আন এটা কোম্পানী জুবিলেণ্ট ফুড ৱৰ্কছ, যিটো লাষ্ট 3 yearsত 7.25% চেল গ্ৰোথ জেনেৰেট কৰিছে আৰু 5 yearsত 11.22%। বাৰ্জাৰ পেইণ্ট, আন এটা পেইণ্ট ছেক্টৰৰ কোম্পানী, 13.07% লাষ্ট ইয়াৰ্ছত চেল গ্ৰোথ এই কোম্পানীটোৰ আৰু 13.99 লাষ্ট 5 yearsত চেল গ্ৰোথ। বাজাজ ফাইনেন্স, আন এটা ভাল কোম্পানী, ফাইনেন্স ছেক্টৰৰ কোম্পানী, লাষ্ট ইয়াৰ্ছত 19.61% চেল গ্ৰোথ এই কোম্পানীটোৰ আৰু লাষ্ট 5 yearsত 25.98। দীপক নাইট্ৰেট, এটা কেমিকেল ছেক্টৰৰ কোম্পানী, লাষ্ট 3 yearsত 36.07% চেল গ্ৰোথ আৰু 5 yearsত 37.77। ICICI, এটা বেংকিং ছেক্টৰৰ কোম্পানী, লাষ্ট 3 yearsত 9.85 চেল গ্ৰোথ আৰু লাষ্ট 5 yearsতো ঠিক তেনেকৈ 9.38। টাটা কনজিউমাৰ, এটা FMCG কোম্পানী, লাষ্ট 3 yearsত 19.66 চেল গ্ৰোথ আৰু 5 yearsত 12.88। এভিনিউ ছুপাৰমাৰ্ট, ডিমাৰ্ট বুলি আমি জানো এই কোম্পানীটো, FMCG কোম্পানী, 15.69 3 years চেল গ্ৰোথ আৰু 5 years 21.09। LTI মাইণ্ট্ৰি, এটা IT মিড কেপ কোম্পানী, লাষ্ট 3 yearsত 18.38 চেল গ্ৰোথ আৰু লাষ্ট 5 yearsত 19.24। আৰু ইনফোচিছ, এটা IT লাৰ্জ কোম্পানী, চেল গ্ৰোথ 13.74 3 yearsত আৰু 5 yearsত 12.18। আপোনালোকে যদি মন কৰিছে এই 10টা কোম্পানী মই প্ৰায় সকলো ছেক্টৰ আৰু সকলো মাৰ্কেট কেপ সামৰি ল'বলৈ যত্ন কৰিছোঁ। কিছুমান মিড কেপ, কিছুমান লাৰ্জ কেপ আছে আৰু এইকেইটা কোম্পানীৰ প্ৰায় গোটেইকেইটা কোম্পানীয়ে আপুনি যদি চাই তেতিয়াহ'লে চেল গ্ৰোথ অলমষ্ট ভাল। দুই এটা কোম্পানীৰ চেল গ্ৰোথ লাষ্ট 3 years 5 yearsত কম আছে যদিও আপুনি যদি 10 years আৰু 7 years চাই তেতিয়াহ'লে সেই কোম্পানীকেইটাও চেল গ্ৰোথ ভালেই পাব। যিহেতু লাষ্ট 2 yearsত ষ্টক মাৰ্কেটৰ পাৰফৰ্মেঞ্চ ইমান ভাল হোৱা নাই, গতিকে 3 years আৰু 5 yearsত তাৰ এফেক্ট আপোনালোকে জুবিলেণ্ট ফুড আৰু ICICI বেংক, এই দুটা আপুনি ছিংগল চেল গ্ৰোথ দেখা পাইছে, ছিংগল ডিজিট। গতিকে এইকেইটাৰো আচলতে লং টাৰ্মত ছিংগল গ্ৰোথ নহয়, এই দুটাও ভাল কোম্পানীয়ে হয়। গতিকে আপোনালোকে এই কোম্পানীকেইটা মন কৰিব পাৰে। আৰু যদি এই কোম্পানীকেইটা মিডিয়ান হিচাপত চাওঁ তেতিয়াহ'লে আমি গম পাম যে চেল গ্ৰোথ এই আপুনি যদি পোৰ্টফলিঅ ডিজাইন কৰে এনেকুৱা 10টা কোম্পানী লৈ আপুনি লাষ্ট ইয়াৰ্ছত 14.71% চেল গ্ৰোথ পালেহেঁতেন আৰু লাষ্ট 5 yearsত 13.44। এতিয়া যদি আমি প্ৰফিটৰ ফালে যাওঁ তেতিয়াহ'লে লাষ্ট 3 yearsত পিডিলাইটৰ প্ৰফিট গ্ৰোথ আছিল 8.95 আৰু লাষ্ট 5 yearsত 7.10
জুবিলিয়ান ফুডৰ ঠিক তেনেকৈ 10.32 আৰু লাষ্ট 5 ইয়াৰ্ছত 44.84 বাজাৰ পেইনৰ লাষ্ট 3 ইয়াৰ্ছত 19.26 আমি এইটো কোম্পানীৰ প্ৰফিট গ্ৰোথ চাই আছোঁ ইনভেষ্টৰ ৰিটাৰ্ণ আমি শেষলৈকে ৰাখিছোঁ আপোনালোকে শেষলৈকে যদি চাই তেতিয়াহ'লে গম পাব বাজাজ ফাইনেন্স লাষ্ট 3 ইয়াৰ্ছত 20% আৰু লাষ্ট 5 ইয়াৰ্ছত 30% দীপক নাইট্ৰেটৰ প্ৰফিট 82 লাষ্ট 3 ইয়াৰ্ছত আৰু 5 ইয়াৰ্ছত 86 ICICI লাষ্ট 3 ইয়াৰ্ছত 80% প্ৰফিট আৰু লাষ্ট 5 ইয়াৰ্ছত 19.76 টাটা কনজিউমাৰ 33 আৰু লাষ্ট 5 ইয়াৰ্ছত 20 এভিনিউ ছুপাৰমাৰ্ট লাষ্ট 3 ইয়াৰ্ছত 18 আৰু লাষ্ট 5 ইয়াৰ্ছত 25 প্ৰফিট জেনেৰেট কৰিছে LTI মাইণ্ট্ৰি 14.87 লাষ্ট 3 ইয়াৰ্ছত আৰু লাষ্ট 5 ইয়াৰ্ছত 19.15 আৰু ইনফোছিছৰ লাষ্ট ইয়াৰ্ছৰ প্ৰফিট 12.88% আৰু লাষ্ট 5 ইয়াৰ্ছত 9.616 গতিকে মিডিয়ান হিচাপত যদি চাওঁ আমি এই 10টা কোম্পানীৰ লাষ্ট 3 ইয়াৰ্ছৰ মিডিয়ান প্ৰফিট 18.93 আৰু লাষ্ট 5 ইয়াৰ্ছত 20 আমি যদি এতিয়া ইনভেষ্টৰে লাষ্ট 3 ইয়াৰ্ছত কোনটো কোম্পানীৰ কিমান প্ৰফিট পালে চাওঁ তেতিয়াহ'লে পিডিলাইটৰ লাষ্ট 3 ইয়াৰ্ছৰ প্ৰফিট 21.95 আৰু 5 ইয়াৰ্ছত 20.11 জুবিলিয়ান ফুডৰ লাষ্ট 3 ইয়াৰ্ছত ইনভেষ্টৰৰ প্ৰফিট পাইছে 16.74% আৰু 5 ইয়াৰ্ছত 13.31 বাজাৰ পেইণ্টৰ লাষ্ট 3 ইয়াৰ্ছৰ CAGR ভেলু যদি আমি চাওঁ 6.36 আৰু 5 ইয়াৰ্ছত 17.26 বাজাজ ফাইনেন্সত 36.28 3 ইয়াৰ্ছত আৰু 5 ইয়াৰ্ছত 25.30 দীপক নাইট্ৰত 69% বহুত ভাল প্ৰফিট পাইছে ইনভেষ্টৰে লাষ্ট ইয়াৰ্ছত আৰু 5 ইয়াৰ্ছত 47% ICICI 41% 3 ইয়াৰ্ছত আৰু 5 ইয়াৰ্ছত ICICI 27.35 টাটা কনজিউমাৰ ঠিক তেনেকৈ ভাল প্ৰফিট পাইছে ইনভেষ্টৰ যিসকলে টাটা কনজিউমাৰত লাষ্ট 3 ইয়াৰ্ছৰ পৰা ইনভেষ্ট কৰিছিল 36.29 আৰু 5 ইয়াৰ্ছত 20.68 ঠিক তেনেকৈ এভিনিউ ছুপাৰমাৰ্টতো 3 ইয়াৰ্ছত 17.76% CAGR হিচাপত ৰিটাৰ্ণ পাইছে আৰু লাষ্ট 5 ইয়াৰ্ছত 20.17 LTI মাইণ্ট্ৰি 50.64 লাষ্ট 3 ইয়াৰ্ছত প্ৰফিট জেনেৰেট কৰিছে যিসকলে ইনভেষ্টমেণ্ট কৰিছিল লাষ্ট ইয়াৰ্ছত আৰু 5 ইয়াৰ্ছত 27.46% ইনভেষ্টৰে পাইছে ইনফোছিছ এটা লাৰ্জ কোম্পানী 33 বহুত ভাল প্ৰফিট দিছে লাষ্ট 3 ইয়াৰ্ছত আৰু 5 ইয়াৰ্ছত 20.22 যদি মিডিয়ান চাওঁ আমি যদি আপুনি এই 10টা কোম্পানী লাষ্ট 3 ইয়াৰ্ছত ইনভেষ্ট কৰিলেহেঁতেন আপুনি 34 CAGR হিচাপত প্ৰফিট জেনেৰেট কৰিব পাৰিলেহেঁতেন এটা বহুত ভাল প্ৰফিট আপুনি পালেহেঁতেন এটা ভাল CAGR ভেলু 34 আৰু যদি 5 ইয়াৰ্ছত আপুনি এই কোম্পানীটো এই 10টা কোম্পানী ইনভেষ্ট কৰিলেহেঁতেন তেতিয়াহ'লে 20.45 CAGR হিচাপত আপোনাৰ পৰ্টফলিঅ' গ্ৰ' কৰিলেহেঁতেন এটা কথা মনত ৰাখিব যে প্ৰফিট গ্ৰোথ যদি আপুনি চাই 5 ইয়াৰ্ছত প্ৰফিট গ্ৰোথ এই 10টা কোম্পানীৰ 20% আৰু 5 ইয়াৰ্ছৰ ৰিটাৰ্ণ যদি আপুনি চাই 20% চ' এইটো কথা আপোনাক এইকাৰণে কৈছোঁ যে কোম্পানী এটাৰ প্ৰফিট আৰু ইনভেষ্টৰে যিটো ৰিটাৰ্ণ পায় সেইটো অলমষ্ট লং টাৰ্মত ছেম হয় যদি কোম্পানীৰ প্ৰফিট গ্ৰোথ বেয়া হয় তেতিয়াহ'লে আপুনি লং টাৰ্মত যদি সেই কোম্পানীটো ইনভেষ্ট কৰে তেতিয়াহ'লে আপুনি ৰিটাৰ্ণো কম পাব গতিকে এটা কোম্পানী চিলেক্ট কৰোঁতে লং টাৰ্মৰ কাৰণে আপুনি প্ৰফিট গ্ৰোথ আৰু চেল গ্ৰোথ চাব লাগে আৰু যদি চেল গ্ৰোথ আৰু প্ৰফিট গ্ৰোথ ভাল হয় তেতিয়াহ'লে আপুনি নিশ্চয় লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিলে সেই কোম্পানীটোত ভাল প্ৰফিট পাব আৰু আগৰ পাষ্ট যিটো হিষ্ট্ৰী সেইটো ৰিপিট হয় ষ্টক মাৰ্কেটত গতিকে আপুনি যদি এনেকুৱা 20% CAGR হিচাপত 5 ইয়াৰ্ছত আপুনি পাব বিচাৰে তেতিয়াহ'লে এনেকুৱা এখন পৰ্টফলিঅ' ডিজাইন কৰিব পাৰে আশা কৰিছোঁ ভিডিঅ'টোৱে আপোনাক পৰ্টফলিঅ' ডিজাইন কৰাত সহায় কৰিব আৰু ভৱিষ্যতে যদি আপোনালোকে পৰ্টফলিঅ' ডিজাইনত সহায় ল'ব বিচাৰে তেতিয়াহ'লে আমাক মেছেজ কৰি জনাব আমি নিশ্চয় বিনামূলীয়াকৈ হেল্প কৰিম ধন্যবাদ